নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছো আহক আজি আমি SBI তৰফৰ পৰা PO ভেকেন্সিৰ যেটো এডভাৰটাইজমেন্ট নাম্বাৰ CRPD/PO/2025-26-04 এই এডভাৰটাইজ নম্বৰৰ 541 টা পোষ্টৰ যে ভেকেন্সি ওলাইছিলে সেই ভেকেন্সিত আমি আজি কেনেকৈ এপ্লাই কৰিব ক'ৰ পৰা এপ্লাই কৰিব আৰু কি কি প্ৰসেস A to Z মই আজি সকলো দেখুৱাম বুলি ভাবিছো আহক আজি আমি ভিডিওটো আৰম্ভ কৰো আপোনালোকে যদি মোৰ ভিডিওটো ভাল পায় লাইক কমেন্ট আৰু শেয়াৰ কৰিব এন ধৰণৰ আপডেট পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আহক আজি আমি চাও এই SBI POৰ ক'ৰ পৰা আপোনালোকে এই ফৰ্মখন ফিলআপ কৰিব আৰু গোটেই প্ৰসেসটো আপোনালোকে শেষ কৰিব আহক আমি আজি চাও এই SBI POত আপোনালোকে এপ্লাই কৰিবলৈ প্ৰথমতে আপোনালোকে আপোনালোকৰ ব্ৰাউজাৰৰ পৰা আপোনালোকে সাৰ্চ কৰিব লাগিব IBPS এনেকৈ সাৰ্চ কৰিব সাৰ্চ কৰাৰ পাছত আপোনালোকে দেখিব ইয়াত www.ibps.in এই লিংকটো যে আছে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পাছত আপোনালোকৰ এই পেজটো খুল খাব তলত দেখিব আদাৰ অনগোইং ৰিক্ৰুটমেন্টস এই ভিউ যেটো অপচন আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ এই পেজটো খুল খাব য'ত SBI লিখা আছে এই লিংকটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ এইখন পেজ খুল খাব আপোনালোকে এই এডভাৰটাইজ নম্বৰটো মিলাই চাব CRPD/PO/2025-26-04 কাষত ক্লিক হেয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন এই অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ এই ফৰ্মখন খুল খাব খুল খোৱাৰ পাছত এই পেজখন দেখিব তাত দেখিব ফাৰ্স্ট নেম আপোনাৰ ফাৰ্স্ট নেমটো ইয়াত লিখি দিব কনফাৰ্ম ফাৰ্স্ট নেমটো কনফাৰ্ম কৰিব মিডল নেম যদি আপোনাৰ মিডল নেম আছে ইয়াত লিখিব কনফাৰ্ম মিডল নেম আপোনাৰ মিডল নেমটো আকৌ এবাৰ ইয়াত লিখি দিব লাষ্ট নেম আপোনাৰ লাষ্ট নেমটো ইয়াত লিখি দিব কনফাৰ্ম লাষ্ট নেম আপোনাৰ লাষ্ট নেমটো আকৌ এবাৰ ইয়াত লিখি দিব তাৰপিছত দেখিব আপোনাৰ ফুল নেমটো ইয়াত আহি গৈছে তাত মোবাইল নাম্বাৰটো আপোনাৰ ইয়াত লিখি দিব কনফাৰ্ম মোবাইল নাম্বাৰ আপোনাৰ মোবাইল নাম্বাৰটো পুনৰ এবাৰ বহুৱাই দিব অল্টাৰনেট মোবাইল নাম্বাৰ আপোনাৰ যদি অন্য মোবাইল নাম্বাৰ আছে ইয়াত বহুৱাই দিব তাৰ পাছত দেখিব ইমেইল আইডি ইয়াত ইমেইল আইডিটো ইয়াত বহুৱাই দিব আপোনাৰ অকল ইমেইল আইডিটো ইয়াত বহুৱাই দিব @ বা ডোমেইনখিনি ইয়াৰ পৰা সিলেক্ট কৰিব তাৰ পাছত ইয়াত আকৌ এবাৰ পুনৰ আপোনাৰ ইমেইল আইডিটো গোটেইখিনি ইয়াত এবাৰ লিখি দিব তাৰ পাছত কাষত যেটো সিকিউৰিটি কোড আহিছে এই কোডটো ইয়াত লিখি দিব এইখিনি ফিলআপ হোৱাৰ পাছত সেভ এণ্ড নেক্সট কৰি দিব তাৰ পিছত আপোনাৰ এই অপচনটো আহিব Are you sure the data entered in is correct as no change/edit of application will be allowed after complete registration? If yes, click OK, otherwise click cancel. যদি আপুনি এই ডাটাখিনি কোন ধৰণৰ চেঞ্জ কৰিব নিবিচাৰে আৰু এই প্ৰসেসটো কমপ্লিট কৰিব বিচাৰে তেনেহলে OK কৰি দিয়ক যদি আপোনাৰ ভুল হৈ আছে তেনেহলে কেনসেল কৰি দিয়ক OK বটনত ক্লিক কৰাৰ পাছত আপোনাৰ এইখন পেজ খুল খাব য'ত আপোনাৰ ফটো আৰু সাইন আপলোড দিব ক'ব আৰু আপোনাৰ নম্বৰত ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু পাছৱৰ্ডটো মেছেজ হিচাপে আহিব আপুনি ব্ৰাউজ বটনত ক্লিক কৰি আপোনাৰ ফটোখন আপলোড দিব পাৰিব লগতে আপুনি এখন লাইভ ফটো আপলোড দিব লাগিব যাৰ বাবে আপুনি এই ৱেবকেমৰ সহায়ত আপুনি ক্যাপচাৰ ফটোত ক্লিক কৰি আপুনি ফটো ক্লিক কৰিব পাৰিব নহলে আপুনি এই স্কেনাৰখনৰ সহায়ত আপোনাৰ ফটোখন আপলোড দিব পাৰিব ক্লিক হেয়াৰ টু স্কেন এই অপচনত ক্লিক কৰিব আৰু আপোনাৰ মোবাইলেৰে এই স্কেনাৰখন স্কেন কৰিব তাত আপোনাৰ এটা লিংক খুল খাব সেই লিংকত গৈ আপোনাৰ লাইভ ফটো আপলোড দিব পাৰিব
ফটো আপলোড হোৱাৰ পাছত I confirm that is my valid photo and also agree to above mentioned note. এই যেটো আপোনাৰ টিক কৰা অপচন আছে তাত টিক কৰিব। তাৰ পাছত আপুনি আপোনাৰ স্ক্যান সিগনেচাৰটো ইয়াত আপলোড দিব। তাৰ পাছত এই অপচনত ক্লিক কৰিব আৰু আপুনি নেক্সট বটনত ক্লিক কৰিব। নেক্সট অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ এই পেজখন খোল খাব, য'ত থাকিব আপোনাৰ কেটেগৰী, আপোনাৰ কোনটো কাষ্টৰ পৰা আপুনি বিলংছ কৰে, SC, ST, OBC, আনৰিজাৰ্ভ বা EWS। তাৰপিছত আপোনাৰ সাব কাষ্ট কি হয় ইয়াত লিখিবলৈ দিছে। তাৰপিছত কৈছে I confirm that I am in possession produce EWS certificate issued based on annual income for financial year 2024-25। যদিহে আপুনি EWS কেটেগৰীত এপ্লাই কৰে তেনেহ'লে 24-25 বৰ্ষত ইস্যু হোৱা EWS চাৰ্টিফিকেটখন ইয়াত আপুনি শ্ব' কৰিব লাগিব। I confirm that I am in possession will produce OBC certificate issued on or after 01/04/2025। যদি আপুনি OBC কেটেগৰীত এপ্লাই কৰে তেনেহ'লে 2025 চনৰ এপ্ৰিল মাহৰ 1 তাৰিখৰ আগত ইস্যু হোৱা ডকুমেণ্টছ আপুনি দেখুৱাব লাগিব। Are you a person with benchmark disability of 40% and above? আপুনি যদি 40% বা তাতকৈ অধিক বিশেষভাৱে সক্ষম ব্যক্তি হয় তাৰ আপুনি ইয়েছ অপচনত আপুনি সিলেক্ট কৰিব লাগিব। যদি নহয় আপুনি নো অপচনত সিলেক্ট কৰিব লাগিব। যদি ইয়েছ হয় আপোনাৰ টাইপ অফ ডিসেবিলিটি ইয়াত আপুনি সিলেক্ট কৰিব লাগিব। সাব টাইপ অফ ডিসেবিলিটি ইয়াত আপুনি সিলেক্ট কৰিব লাগিব। তাৰপিছত সাব টাইপ অফ মাল্টিপল ডিসেবিলিটিজ, যদি আপোনাৰ মাল্টিপল ডিসেবিলিটিজ আছে ইয়াত আপুনি সিলেক্ট কৰিব লাগিব। তাৰপিছত কৈছে Are you suffering from cerebral palsy and your writing speed is affected? আপুনি যদিহে cerebral palsy affected হয়, আপোনাৰ ৰাইটিং স্পীডত যদি আপোনাৰ কোনো ব্যাঘাত জন্মে তেনেহ'লে আপুনি ইয়াত ইয়েছ সিলেক্ট কৰিব পাৰিব। আৰু আপুনি এই তলৰ যিকেইটা অপচন আছে এই অপচনকেইটা ভালদৰে চাব, আৰু যদি ইয়েছ হয় ইয়েছত ক্লিক কৰিব, যদি নো হয় নো অপচনত সিলেক্ট কৰিব। পিছত আপোনাৰ ৰিলিজন টু হুইচ ইউ বিলং, আপোনাৰ ৰিলিজনটোৱে সিলেক্ট কৰিবলৈ দিছে। whether you belong to religious minority community, আপুনি যদিহে মাইনৰিটি কমিউনিটিৰ হয় ইয়াত আপুনি ইয়েছ সিলেক্ট কৰিব লাগিব, অন্যথা আপুনি নো সিলেক্ট কৰিব লাগিব। Are you an ex-serviceman introducing ECOs / SSCOs? যদি এই অপচনটো হয় তেনেহ'লে আপুনি ইয়েছত সিলেক্ট কৰিব লাগিব, যদি নহয় আপুনি নো অপচন সিলেক্ট কৰিব লাগিব। এই অপচনবোৰ ভালদৰে চাই ল'ব। যদি ইয়েছ হয় ইয়েছত ক্লিক কৰিব, যদি নো হয় নো অপচনত ক্লিক কৰিব। পিছত আপোনাৰ পান নম্বৰটো ইয়াত বহাব দিছে। পিছত আপোনাৰ নেশ্যনেলিটি নিজে নিজে ইয়াত লিখা আহিব। ষ্টেট আপুনি কোনখন ষ্টেটৰ পৰা আপুনি বিলংছ কৰে, ষ্টেট কোড অট'মেটিকেলি আপোনাৰ লিখা আহিব। চেণ্টাৰ অফ এক্সামিনেশ্যন আপুনি কোনটো ঠাই সিলেক্ট কৰিব, ষ্টেট কোনটো ষ্টেটত আপুনি সিলেক্ট কৰিব, ষ্টেট কোড আপোনাৰ ইয়াত লিখা আহি যাব। পিছত আপুনি ID প্ৰুফ এখন দিব লাগিব আৰু ID প্ৰুফ নম্বৰটো ইয়াত লিখি দিব লাগিব। পিছত কৈছে ফ্ৰম where you came to know about the job opening, আপুনি এই ফৰ্ম ফিলআপৰ খবৰটো ক'ৰ পৰা পাইছে ইয়াত আপুনি সিলেক্ট কৰিব লাগিব। পাছত আপোনাক সুধিছে পাৰ্চনেল ডিটেইলছ, ডেট অফ বাৰ্থ, জেণ্ডাৰ, ডু ইউ হেভ টুইন ব্ৰাদাৰ্ছ অৰ অব্লিক চিষ্টাৰ, আপোনাৰ যদি টুইন ব্ৰাদাৰ বা চিষ্টাৰ আছে ইয়াত ইয়েছ বহাব। জেণ্ডাৰ অফ দ্য টুইন, আপোনাৰ লগত কোনে টুইন হৈ আছে তাৰ জেণ্ডাৰটো ইয়াত বহুৱাব। নেম অফ দ্য টুইন, টুইন যিজন আছে তেওঁৰ নামটো ইয়াত লিখি দিব। মেৰিটেল ষ্টেটাছ, আপুনি মেৰিটেল ষ্টেটাছটো ইয়াত বহুৱাই দিব। ফাদাৰ্ছ ফাৰ্ষ্ট নেম, ফাদাৰ্ছৰ ফাৰ্ষ্ট নেমটো ইয়াত লিখি দিব। ফাদাৰ্ছ মিডিল নেমটো ইয়াত লিখি দিব। ফাদাৰ্ছ লাষ্ট নেম, ফাদাৰ লাষ্ট নেমটো ইয়াত লিখি দিব। মাদাৰ্ছ ফাৰ্ষ্ট নেম, মাদাৰ্ছ মিডিল নেম, মাদাৰ্ছ লাষ্ট নেম। স্পাউছ ফাৰ্ষ্ট নেম, স্পাউছ মিডিল নেম, স্পাউছ লাষ্ট নেম।
এড্ৰেছ ফৰ কৰস্পণ্ডেঞ্চ, এড্ৰেছ 1, এড্ৰেছ 2, এড্ৰেছ 3, আপোনাৰ ইয়াত সকলো এড্ৰেছখিনি ইয়াত ফিল কৰিব। ডিষ্ট্ৰিক্ট, ষ্টেট, পিনক'ড, যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ একেই হয় তেনেহ'লে আপুনি এই অপশ্যনত ক্লিক কৰিব। পাছত আপোনাৰ এপ্লিকেশ্যন ফি ইয়াত আহি যাব আৰু আপুনি সেইটো পে' কৰিব পাৰিব। আপোনালোকৰ ডাটাখিনি ফিল আপ হোৱাৰ পাছত ভেলিডেট ইউৰ ডিটেইলছত ক্লিক কৰিব। তাৰপিছত আপোনাৰ ভেৰিফাইড ছাকচেছফুলি বুলি মেছেজ আহিব। পিছত অ'কে বটনত ক্লিক কৰি দিব। ইয়াৰ পাছত ছেভ এণ্ড নেক্সট বটনত ক্লিক কৰিব। তাৰপিছত আপোনাৰ কোৱালিফিকেশ্যন ফিল আপ কৰিব দিব। গ্ৰেজুৱেশ্যন /ইকুইভেলেণ্ট, ইণ্টিগ্ৰেটেড, ডুৱেল ডিগ্ৰী, পোষ্ট গ্ৰেজুৱেশ্যন, প্ৰফেশ্যনেল কোৱালিফিকেশ্যন, আদাৰ্ছ, অন্য যদি কোৱালিফিকেশ্যন আছে সেইখিনি ইয়াত ফিল কৰিব। তাৰপিছত আপোনাক সুধিছে লেংগুৱেজ নন, আপুনি কি লেংগুৱেজ জানে সেইটো ইয়াত আপুনি ফিল আপ কৰিব। ৰিড, ৰাইট, স্পীক এইকেইটা অপশ্যনত আপুনি টিক কৰিব। এইখিনি হোৱাৰ পাছত ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিব। সেইখিনি পূৰ কৰাৰ পাছত আপোনাৰ ফৰ্মখন খোল খাব। ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দেখিব আৰু এই ফৰ্মখন আপুনি এবাৰ ভালদৰে চাই ল'ব। গোটেইখিনি ডাটা ফিল হোৱাৰ পাছত আপুনি ডিক্লেৰেশ্যনত দেখিব আই এগ্ৰি, এই অপশ্যনত আপুনি টিক কৰিব। ছেকেণ্ড অপশ্যনত আপুনি টিক কৰিব। তাৰ আগতে আপুনি এবাৰ পঢ়ি চাব। এইকেইটা বক্সত টিক হোৱাৰ পাছত আপুনি কমপ্লিট ৰেজিষ্ট্ৰেশ্যন এই অপশ্যনত আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি অ'কে অপশ্যনত ক্লিক কৰি দিব। আকৌ অ'কে অপশ্যনত ক্লিক কৰি দিব। এতিয়া আপোনাৰ লেফ্ট থাম্ব ইমপ্ৰেশ্যন আৰু হেণ্ড ৰিটাৰ্ণ যিখন ডিক্লেৰেশ্যন আছিলে সেইখন আপলোড দিব লাগিব। সেইখন আপুনি এডভাৰটাইজমেণ্টত পাই যাব। ইয়াৰ পিছত আপুনি চিকিউৰিটি কোডটো বহাই ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিব। তাৰপিছত অ'কে বটনত ক্লিক কৰিব। এতিয়া আপুনি আপোনাৰ এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ল'ব পাৰে। ওপৰত প্ৰিণ্ট এপ্লিকেশ্যন অপশ্যনত গৈ আপুনি ডাউনলোড কৰি ল'ব পাৰে। আজি আমি SBI POৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিলোঁ। আপুনি এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যদিহে আপুনি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এনেধৰণৰ আপডেট পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, ধন্যবাদ।